মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি পৰিমিতি অধ্যায়ৰ কালিৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে আমি পৰিসীমা কৰা হৈ গৈছে, গতিকে আমাৰ কালি কৰাৰ আগতে তোমালোকক মই ইতিমধ্যে যিটো কৈছিলো, এটা বন্ধ চিত্ৰৰ কথা কৈছিলো, তোমালোকৰ নিশ্চয় মনত আছে। আমি অকণমান আকৌ মনত পেলাই লওঁ আহাচোন। ধৰা তুমি যিকোনো আকাৰৰ এটা বন্ধ চিত্ৰ দিলা, এইটো এটা বন্ধ চিত্ৰ। তোমালোকে আগতে মই বন্ধ চিত্ৰৰ বিষয়ে কৰিছিলো যে সমতলখনত যিটো চিত্ৰই তোমালোকক ভিতৰ আৰু বাহিৰ দুটা ভাগত ভাগ কৰে তাকে আমি বন্ধ চিত্ৰ বুলি কওঁ। এই বন্ধ চিত্ৰটোৰ এইখিনি ভিতৰ ভাগ, তাৰমানে এইটো হৈছে তোমালোকৰ অন্তৰ্ভাগ, অন্তৰ্ভাগ হা, এইটো হৈছে তোমালোকৰ অন্তৰ্ভাগ আৰু এইটো হৈছে তোমালোকৰ বহিৰ্ভাগ। আৰু এইখন সমতল দেখিছো, এই বোৰ্ডখন এখন সমতল, গতিকে এই সমতলিক বন্ধ চিত্ৰটোৱে তোমালোকৰ এই সমতলখনক দুটা ভাগত ভাগ কৰিছে, এটা হৈছে ভিতৰ ভাগ আৰু এটা হৈছে বাহিৰ ভাগ। এতিয়া আমি পৰিসীমা কৰোতে কি কৰিছিলো, এই বন্ধ চিত্ৰটোৰ সীমাৰেখাৰ যিটো এইটো সীমাৰেখা, এইখিনি তাৰমানে এনেকে কাষে কাষে গৈ তুমি আছা আছা এনেকে গৈ গৈ আছা, এই সীমাৰেখাটোৰ মুঠ দৈৰ্ঘ্যটোক আমি কৈছিলো পৰিসীমা। এতিয়া আমি নেক্সট আহিছো কালি। কালি মানে হৈছে তোমালোকৰ এই বন্ধ চিত্ৰটোৱে সীমাৰেখাৰ ভিতৰত যিখিনি ঠাই আগুৰি আছে, অৰ্থাৎ এই বন্ধ চিত্ৰটোৱে সীমাৰেখাৰ ভিতৰত অৰ্থাৎ এইখিনিত কিমান ঠাই আগুৰি আছে চোৱা, এনেকে কৰি এই ঠাইখিনি আগুৰি আছে হা। মইতো অন্তৰ্ভাগ লিখাৰ কাৰণে লাইন ডাল আঁকি দিয়া নাই, তাৰমানে এই ধৰণে আমাৰ এই বন্ধ চিত্ৰটোৱে সীমাৰেখাৰ ভিতৰত এইখিনি ঠাই আগুৰি আছে, এই ভিতৰৰ ঠাইখিনি, এইখিনি ঠাই আগুৰি আছে তোমালোকৰ। তেনেহলে যিখিনি ঠাই আগুৰি আছে তাৰ যিটো পৰিমাণ তাকে আমি কি কওঁ, এই বন্ধ চিত্ৰটোৰ কালি বুলি কোৱা হয়। আৰু কালিৰ প্ৰতিশব্দ হৈছে এৰিয়া। ধৰিব পাৰিছা নিশ্চয়, তাৰমানে বন্ধ চিত্ৰ এটাই বন্ধ সীমাৰেখাৰ ভিতৰত সমতলখনত যিখিনি ঠাই আগুৰি থাকে তাৰ পৰিমাণটোকে আমি কালি বুলি কওঁ। চোৱা, মই ইয়াতে বোৰ্ডত লিখি থৈছো কালিৰ প্ৰতিশব্দ হৈছে এৰিয়া। এটা বন্ধ চিত্ৰই সমতলত ইয়াৰ বন্ধ সীমাৰ ভিতৰত যিখিনি ঠাই আগুৰি থাকে তাৰ পৰিমাণকে বন্ধ চিত্ৰটোৰ কালি বোলে। তোমালোকে নিশ্চয় কালি কাষৈ ধৰিব পাৰিছা। বন্ধ চিত্ৰৰ কালি মানে হৈছে পৰিসীমা আৰু কালিটো, কিন্তু কনফিউজ নকৰিবা দেই। পৰিসীমাটো হৈছে সীমাৰেখাৰ মুঠ দৈৰ্ঘ্য আৰু কালিটো হৈছে কি, বন্ধ সীমাৰ ভিতৰত কিমান ঠাই আগুৰি আছে সেই পৰিমাণটো হৈছে তোমালোকৰ কালি। হব, কালি নিশ্চয় ধৰিব পাৰিছা। এতিয়া তোমালোকক মই একক বৰ্গ কাককৈ সেই বিষয়ে অকণমান কৈ দিওঁ। একক বৰ্গ, একক বৰ্গৰ প্ৰতিশব্দ হৈছে ইউনিট স্কুৱেৰ, ইউনিট স্কুৱেৰ। এতিয়া একক বৰ্গ মানে চোৱা, মই চিত্ৰটো মচি দিছো তোমালোকৰ। তোমালোকৰ বৰ্গ মানে কি কি মনত আছে হয়নে, তোমালোকৰ বৰ্গটো কি আছিলে, বৰ্গ তাৰ প্ৰতিটো বাহু সমান আৰু ইয়াৰ এংগেলবোৰ এইবোৰ হৈছে 90 ডিগ্ৰী, এইটো হল বৰ্গ। এতিয়া একক বৰ্গ মানে কি, তোমালোকে এই বৰ্গটোৰ যিবোৰ বাহু আছে বাহুটোক তুমি এক একক বুলি ধৰিছা। এতিয়া একক মানে এককটো চেণ্টিমিটাৰ হব পাৰে, এককটো মিটাৰ হব পাৰে, এককটো কিলোমিটাৰ হব পাৰে, বা এক ফুট হব পাৰে, এক ইঞ্চি হব পাৰে, এইবোৰ তোমালোকৰ প্ৰত্যেকতে তেতিয়া একো একক মই কি একক কোৱা নাই, সেইকাৰণে মই এক একক বুলি কৈছো। আৰু একক বৰ্গৰ অৰ্থটো হৈছে ইয়াৰ প্ৰতিটো বাহুৰ যোগ এক একক, অৰ্থাৎ সমান সমান। এক চেণ্টিমিটাৰ হলে প্ৰত্যেকটা বাহুৰ যোগ এক চেণ্টিমিটাৰ, তাৰপিছত তোমালোকৰ যদি এটা বাহু এক মিটাৰ হয় তেন্তে প্ৰত্যেকটা বাহুৰ দিশ এক মিটাৰ, তাৰমানে চেণ্টিমিটাৰ হলে সৰু হব ইমান সিমান হল, ধৰা মিটাৰ হলে দীঘলীয়া হল, কিলোমিটাৰ হলে আৰু ডাঙৰ হল, তাৰমানে তোমাৰ সেই ডাঙৰ দিশটো যদি এক মিটাৰ হয় বা এক কিলোমিটাৰ হয় গোটেই বৰ্গটোৰ যোগটো তোমালোকৰ এক কিলোমিটাৰেই হব। এনেকুৱা ধৰণৰ বৰ্গবোৰক আমি কওঁ একক বৰ্গ। তাৰমানে একক বৰ্গ মানে মই এতিয়া কি বুজি পালো, তোমালোকে এতিয়া দেখিছা এইটো এটা একক বৰ্গ, ইয়াতে প্ৰতিটো বাহুৰ দিশ হৈছে এক একক। যি তোমালোকে এটা ইয়াতে দেখিছো এইটো চিত্ৰত তুমি এটা বাহুৰ দিশ তোমালোকক মই এনেকে লিখি দিছো, কাষৰ চিত্ৰত বৰ্গটোৰ এটা বাহুৰ দিশ, এটা বাহুৰ দিশ মই ধৰিলো এক একক। তোমালোকে কি ধৰিছো যে এটা বাহুৰ দিশ হৈছে এক একক, গতিকে একক বৰ্গ এটাৰ কালি এই যিখিনি ঠাই আগুৰি আছে অৰ্থাৎ এইখিনি ঠাই, এই যে বৰ্গটোৱে তোমালোকৰ বন্ধ সীমাৰ, এইটো এটা বন্ধ চিত্ৰ, ইয়াৰ সীমাৰেখাৰ ভিতৰত এইখিনি ঠাই আগুৰি আছে,
এইখিনিকে কোৱা হয় এক বৰ্গ একক তাৰমানে একক বৰ্গৰ এটা একক বৰ্গৰ খালি মানকৰ কি লিখিবা এক বৰ্গ একক তাৰমানে তোমালোকে এইটো কথা সদায় মন কৰিবা যে কালিৰ একক হৈছে বৰ্গ একক এতিয়া তোমালোকে চোৱা এই বৰ্গটোৰে তোমালোকে এতিয়া কি ললো এটা একক বৰ্গ লৈছো হা ভাউদি একক এক একক সেইকাৰণে একক বৰ্গটোৰ কালি হৈছে এক বৰ্গ একক এতিয়া যদি মই এই কালি এই বাহুৰ দিশটো তোমালোকক ধৰা সলনি কৰি দিলো সলনি কৰি ধৰা মই বাহুৰ দিশটো এক চেণ্টিমিটাৰ ললো এটা ধৰা এইটো এক চেণ্টিমিটাৰ বৰ্গ এটা ললো এইটো ধৰা মই এতিয়া ললো এক চেণ্টিমিটাৰ ইয়াৰ এইটো এক চেণ্টিমিটাৰ এক চেণ্টিমিটাৰ এইটো এক চেণ্টিমিটাৰ এইটো ধৰা এক চেণ্টিমিটাৰ এইটো এটা একক বৰ্গ এই একক বৰ্গটোৰ বাহুৰ দিশ কিমান এক চেণ্টিমিটাৰ হয়নে তোমালোকক সেইকাৰণে মই এনেকে কব পাৰো যদি এটা একক বৰ্গৰ একক বৰ্গৰ বাহুৰ দিশ মই যদি এক চেণ্টিমিটাৰ লওঁ যিটো তোমালোকৰ এইটো উদাহৰণ ললো তেনেহলে একক বৰ্গটোৰ কালি হব একক বৰ্গটোৰ তোমালোকে কালি লিখিব পাৰিবা এক বৰ্গ চেণ্টিমিটাৰ কৰিব পাৰিছানে আৰু যদি ধৰা মই এই একক বৰ্গটোৰ তোমালোকৰ এক এককৰ ঠাইত মই ধৰা এইটো এক মিটাৰ বুলি কৰিলো যদি ধৰা এই এইটোৰ এককটো মই ধৰা এক মিটাৰ বুলি কৰিলো এইটো এক মিটাৰ এক মিটাৰ এক মিটাৰ এইটো বাহুৰ দৈৰ্ঘ ধৰা এক মিটাৰ তাৰমানে এই একক বৰ্গটো কি লিখিছো এই একক বৰ্গটো তোমাৰ এটা একক বৰ্গৰ বাহুৰ দিশ হৈছে তোমালোকৰ এই ক্ষেত্ৰত লৈছো এক মিটাৰ গতিকে এই একক বৰ্গটোৰ কালি কিমান হব এইখিনি ঠাই কৰি আছে একে একক বৰ্গটোৰ কালি হল তোমালোকৰ এক বৰ্গ মিটাৰ তাৰমানে তোমালোকে মন কৰা বৰ্গ যদি কালি উলিয়াব লগা হয় তেনেহলে আমি কালিৰ এককত সদায় বৰ্গ বৰ্গ একক ব্যৱহাৰ কৰো এনেই আমাৰ দিশ বুজাবলৈ তোমালোকে একক ব্যৱহাৰ কৰিছিলা ধৰা মিটাৰ চেণ্টিমিটাৰ ফুট ইঞ্চ এনেকে ধৰণে ব্যৱহাৰ কৰিছিলা হয়নে কিন্তু আমি যেতিয়া একক বৰ্গৰ কথা কওঁ কালিৰ কথা কওঁ কালি হলে সদায় এককটোৰ আগত যদি মিটাৰ হয় বৰ্গ মিটাৰ হব চেণ্টিমিটাৰ হলে বৰ্গ চেণ্টিমিটাৰ হব যদি ফুট হয় বৰ্গ ফুট হব ইঞ্চি হলে বৰ্গ ইঞ্চি হব এনেধৰণে আমি এক বৰ্গ মানে কালিবোৰৰ এককবোৰ লিখিব যাওঁ সেইখিনি কথা নিশ্চয় তোমালোকৰ মনত ৰব এইবাৰ মই তোমালোকক এটা আয়তৰ কালিৰ এককটোনো কি হয় মই তোমালোকক কবলৈ লৈছো কলোৱে মাত্ৰ একক বৰ্গৰ কথা গতিকে তোমালোকে এটা মন কৰিবা এইবোৰ যে হল যিবোৰ এক চেণ্টি বৰ্গ চেণ্টিমিটাৰ এক বৰ্গ মিটাৰ এইবোৰ হৈছে তোমালোকৰ কালিৰ একক তাৰমানে আমি কালিৰ একক হিচাপে কি জানি কালিৰ একক বুলি তোমালোকে এইটো কথা মনত ৰাখিবা বহুত ইম্পৰ্টেণ্ট কথা কালিৰ এককত আমি কি লিখো বৰ্গ একক সদায় কালিৰ এককটো হয় বৰ্গ একক তাৰমানে বৰ্গ একক মানে কি যদি তোমালোকৰ চেণ্টিমিটাৰ হয় তেতিয়াহলে তোমালোকৰ হব বৰ্গ চেণ্টিমিটাৰ হা যদি মিটাৰ হয় তেনেহলে এইটোক লিখিবা বৰ্গ মিটাৰ বাহুৰ দৈৰ্ঘ্য মিটাৰত থাকিলে যদি বাহুৰ দৈৰ্ঘ্য ধৰা তোমাৰ ফুটত আছে এতিয়া তুমি লিখিব লাগিব বৰ্গ ফুট যদি বাহুৰ দৈৰ্ঘ্য ইঞ্চিত আছে বৰ্গ ইঞ্চি ইত্যাদি বা কিলোমিটাৰত আছে এনেকুৱা ধৰণে আমি গৈ থাকিব পাৰো এইটো কথা সদায় মন কৰিবা তেনেহলে কালিৰ এককত তোমালোকে অকল মিটাৰ চেণ্টিমিটাৰ লিখিলে ভুল হব কি লিখিব লাগিব তোমালোকে কালিৰ এককত সদায় লিখিব লাগিব বৰ্গ চেণ্টিমিটাৰ বৰ্গ মিটাৰ বৰ্গ ফুট এনেকুৱা ধৰণে যাব লাগিব হব এতিয়া তোমালোকে আৰু এটা কথা জানিবলগীয়া কথা আছে সেইটো হৈছে তোমালোকে যেতিয়া কালিবোৰ গণনা কৰিবা কালিবোৰ কেলকুলেশ্যন কৰিবা অংক কৰিবা তাৰ এককবোৰ সদায় একে এককত থাকিব লাগে যেনেকে পৰিসীমাত কৈছিলো যদি একে এককত নাথাকে তেতিয়া তুমি সলনি কৰি ল'ব লাগিব এতিয়া সলনি কৰা কেনেকে কৰিবা মই তোমালোকক এটা দেখাই দিছো দিয়াচোন তোমালোকে এইটো জানা তোমালোকে আগতে পাই আহিছা এক মিটাৰ মানে কিমান চেণ্টিমিটাৰ আছিলে আমাৰ এশ চেণ্টিমিটাৰ এনেকে তোমালোকে এখন টেবুল সৰু থাকোঁতে পঢ়ি আহিছিলা এতিয়া বৰ্গ মিটাৰ যদি থাকে তোমালোকৰ ধৰা এনেকে দিয়া আছে হা কোনোবা এটা একক উদাহৰণস্বৰূপে মই এটা কৰি দিছো বাকীবোৰ আমি তেনেকে ধৰণে কৰি যাওঁ এতিয়া বৰ্গ মিটাৰ আছে ধৰা তুমি বৰ্গ চেণ্টিমিটাৰ লাগিবা এতিয়া বৰ্গ মিটাৰ বুলি কোৱাৰ লগে লগে মই কি বুজি পালো বৰ্গটোৰ বাহুৰ দৈৰ্ঘ্য আছিলে এক মিটাৰ পূৰণ এক মিটাৰ
গতিকে এক মিটাৰ মানে কিমান আকৌ চেণ্টিমিটাৰ নিবলৈ গৈ আছিলো এশ চেণ্টিমিটাৰ পূৰণ এশ চেণ্টিমিটাৰ পালো এইটো দুইটা পূৰণ কৰিবা গতিকে কেইটা হলো এক দুই তিনি চাৰি অৰ্থাৎ তুমি পালা দহ হাজাৰ বৰ্গ চেণ্টিমিটাৰ তাৰমানে তোমালোকৰ যদি এটা প্ৰশ্ন ধৰা এককটো তোমাৰ এটা একক চেণ্টিমিটাৰত আছে এটা একক মিটাৰত আছে তেতিয়া তুমি যিকোনো এটা এককলৈ সলনি কৰি ল'ব লাগিব হয়তো তুমি মিটাৰক চেণ্টিমিটাৰলৈ কৰা নাইবা বৰ্গ মিটাৰ বৰ্গ চেণ্টিমিটাৰলৈ কৰা তেনেকুৱা ধৰণৰ বা চেণ্টিমিটাৰ মিটাৰলৈ কৰা যিকোনো এটা কৰিলেই হয় গতিকে তোমালোকে এই ক্ষেত্ৰত মন কৰা মই বৰ্গ মিটাৰক বৰ্গ চেণ্টিমিটাৰ আনিব খুজিছো গতিকে এক বৰ্গ মিটাৰ মানে মই জানো এক মিটাৰ পূৰণ এক মিটাৰ সেইকাৰণে এক মিটাৰ মানে আকৌ জানো এশ চেণ্টিমিটাৰ এশ চেণ্টিমিটাৰ পূৰণ এশ চেণ্টিমিটাৰ কৰিলো কৰি উঠি মই দেখিলো এশ পূৰণ এশ হৈ গল তোমালোকৰ দহ হাজাৰ গতিকে তোমালোকে দেখিলা এক বৰ্গ মিটাৰ মানে হল দহ হাজাৰ বৰ্গ চেণ্টিমিটাৰ হব এতিয়া আমি বিভিন্ন জ্যামিতিক আকাৰৰ কালি বিষয়ে পঢ়িব লাগিব প্ৰথমতে মই তোমালোকক আয়তৰ কালি বিষয়ে কওঁ এতিয়া তোমালোকে এটা আয়তৰ কালি আয়তৰ প্ৰতি শব্দ আছিলে ৰেক্টেংগল কালি মানে হল এৰিয়া চ' এৰিয়া অফ আ ৰেক্টেংগল এতিয়া মই প্ৰথমতে এটা আয়ত আঁকি লওঁ আয়ত এটা আঁকি ললো ধৰা তোমালোকৰ এইটো এটা দৈৰ্ঘ্য আৰু এইটো প্ৰস্থ বিশিষ্ট মই এটা আয়ত আঁকিলো ঠিক আছে আয়তটোক মই এটা ধৰা ইয়াতে অকণমান মই ডাঙৰ কৰি দিছো ৰবা ধৰা মই এটা আয়ত আঁকিছো আয়তটোক মই এতিয়া কিছুমান একক বৰ্গত ভাগ কৰিম তোমালোকে পেঞ্চিল আৰু স্কেলৰে আঁকিবা দেই ছবিবোৰ এতিয়া একক বৰ্গত ভাগ কৰিব লগা হোৱাৰ লগে লগে মোৰ আঁচবোৰ সমান নহয় নহলে সাধাৰণতে সেইকাৰণে তোমালোকে যদি পেঞ্চিল স্কেল ব্যৱহাৰ কৰা তোমালোকৰ আঁচবোৰ চিধা আছে থাকিব ধুনীয়া হব জোখবোৰ সমান থাকিব সমান জোখৰ ৰাখিব লাগিব কিন্তু দেই এতিয়া মই এইটোক সমানে সমানে ভাগ কৰিলো কিছুমান বৰ্গত এতিয়া ধৰা মই এইটো এটা আয়ত লৈছিলো এ বি চি ডি এটা ধৰা মই আয়ত ললো এই আয়তটোৰ ধৰা মই দীঘটো লৈছিলো পাঁচ চেণ্টিমিটাৰ আৰু ধৰা এইটো গোটেইটো এই গোটেই দীঘটো ললো মই পাঁচ চেণ্টিমিটাৰ আৰু ধৰা ইয়াৰ প্ৰস্থটো মই লৈছো দুই চেণ্টিমিটাৰ ঠিক আছে এতিয়া মই কি কৰিছো এই আয়তটো কিছুমান একক বৰ্গত ভাগ কৰিছো একক বৰ্গ মানে যিহেতু এককটো তোমালোকৰ চেণ্টিমিটাৰ আছে গতিকে একক বৰ্গবোৰ কিমান হব এক চেণ্টিমিটাৰ হব তাৰমানে তুমি ইয়াতে এইখিনি এক চেণ্টিমিটাৰ এক চেণ্টিমিটাৰ এনেকে এনেকে ভাগ কৰিলা কেইটা ভাগ হৈ গল এটা দুটা তিনিটা চাৰিটা পাঁচটা ভাগ হল ঠিক তেনেকে পথাৰীটো ভাগ কৰা পথাৰীটো ভাগ কৰিলে কিমান পালো এবাৰ দুবাৰ ভাগ হল হা যিহেতু দীঘ আৰু প্ৰস্থ এইবোৰ সমান সমান গতিকে এইটো হৈছে তোমালোকৰ একক বৰ্গ ইয়াতে মই জোখটো কিমান লৈছো প্ৰতিটো বাহুৰ জোখ লৈছো এক চেণ্টিমিটাৰ প্ৰতিটো বাহু দেই এইটো এক চেণ্টিমিটাৰ এইটো এক চেণ্টিমিটাৰ তেনেকে প্ৰতিটো এক চেণ্টিমিটাৰ লৈছো ঠিক একেধৰণে মই প্ৰথাৰি তুলিছো গতিকে তুমি এই আয়তটোৰ ভিতৰত কেইটা একক বৰ্গ সুমুৱাব পাৰিছা চোৱাচোন মন্তি কৰি এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা একক বৰ্গ সুমুৱাইছা তাৰমানে এটা একক বৰ্গৰ কালি হল এক বৰ্গ একক বৰ্গ মানে এটা বৰ্গ চেণ্টিমিটাৰ লৈছো এটা একক বৰ্গৰ কালি হল এক বৰ্গ চেণ্টিমিটাৰ গতিকে দহটা একক বৰ্গৰ কালি কিমান হব দহ বৰ্গ চেণ্টিমিটাৰ দহ বৰ্গ চেণ্টিমিটাৰ তাৰমানে তোমালোকে ইয়াতে কি পালা যে এই আয়তটোৰ ভিতৰত কেইটা বৰ্গ চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ একক বৰ্গ সোমাই আছে এক বৰ্গ চেণ্টিমিটাৰ কেইটা আছে দহটা সোমাই আছে গতিকে এই আয়তটোৰ কালি হল দহ বৰ্গ চেণ্টিমিটাৰ ঠিক আছে গতিকে কেনেকে গম পালা নহয় এটা দুটা তিনিটা চাৰিটা পাঁচটা ভাগত ভাগ কৰিছো দীঘলটোক আৰু এইটো পথালিকে স্তম্ভকে কেইটা কৰিছো এটা দুটা তিনিটা চাৰিটা পাঁচটা দুটা দুটাকে কৰিছো হল গতিকে এইফালে আমাৰ গণতি কৰি দেখিলো যে দহটা বৰ্গ একক সোমাই আছে অৰ্থাৎ ইয়াৰ একক হল এক বৰ্গ চেণ্টিমিটাৰ গতিকে মই ইয়াতে লিখিব পাৰো আয়তৰ কালি এই ক্ষেত্ৰত কিমান পালো দহ বৰ্গ চেণ্টিমিটাৰ কিন্তু যদি ডাঙৰ হয় মইতো এনেকে ভাগ কৰি কৰিব নোৱাৰিম হয়নে তুমি এতিয়া তাৰ কাৰণে এটা সূত্ৰ লাগিব এতিয়া দহ বৰ্গ চেণ্টিমিটাৰটো তুমি কেনেকে পাইছিলা দুই চেণ্টিমিটাৰ আৰু পাঁচ চেণ্টিমিটাৰক পূৰণ কৰি পাইছা
হয়নে তাহলে দুই সেন্টিমিটার কি প্রস্থ আর পাঁচ সেন্টিমিটার দৈর্ঘ্য মানে একটু পাঁচটা আগত লিখিছো দিয়াছো হ্যাঁ একে কথা কিন্তু ভুল নহয় পাঁচ সেন্টিমিটার আর দুই সেন্টিমিটার লিখিছো তো পাঁচ সেন্টিমিটার হচ্ছে ইয়ার দিক আর দুই সেন্টিমিটার হচ্ছে ইয়ার প্রস্থ গতি আমি ইয়ার গম পালো যে আয়তর কালির কারণে আমি একটা সূত্র পালো সেই সূত্রটি কি আয়তর কালির সূত্রটি হল দিক পূরণ প্রস্থ তোমালোকৰ এটা এটা বহুত দরকারি ইম্পর্টেন্ট সূত্র হয় মনত রাখিবা এতিয়া এই সূত্রটির পৰা আমি আর একটা বস্তু ডিরাইভ করব পারো বা তোমালোকক সেটা দেখাই দিছো এটা দুটা অঙ্ক তোমালোকক মই উদাহরণ করে দিম বাৰু যাতে ইয়ার পৰা তোমালোকে চোৱা যদি তোমালোকক ধরা দিক উলিয়াব লগা হয় হ্যাঁ দিকটো যদি উলিয়াব লগা হয় তুমি কালিক কি করবা সূত্র হিসাবে মনত রাখিব পারা কালিক তুমি যদি প্রস্থরে হরণ করে দিয়া তেতিয়া তুমি আয়তটো দিক পাবা বা যদি প্রস্থ উলিয়াব লগা হয় ধরা কালি দিয়া আছে তুমি তেতিয়া কি করবা কালিক তুমি তেতিয়া হরণ করব লাগিব দীঘরে এটা তুমি ইয়াতে উত্তরটো পাই যাবা হব এটো সূত্র মনত রাখিলে এটা পাই যাও তোমালোকক মই আগতেও যে কৈছিলো দিক পূরণ প্রস্থ সাইডটো যদি হরণি করে দিয়া দিকটো ধরা এইফালে রাখিলা প্রস্থটো ইয়ার লগত পূরণ হয়ে আছে এইফালে আনি দিলে কি হব কালি হরণ প্রস্থ বা তোমালোকে ধরা এইফালে প্রস্থটো রাখিব খুঁজিছা তেতিয়া দিকটো এইফালে আনিবা কি পাবা কালি হরণ দিক বুঝি পালা এনেকে আমি করবো পারো এখন মই তোমালোকক মাত্র উদাহরণ দিছো যদি এটা আয়তৰ দিক হল তোমালোকৰ ধৰা দিক 23 সেন্টিমিটাৰ আৰু ধৰা প্ৰস্থ 120 মিলিমিটাৰ আয়তটোৰ কালি কিমান এটা তুমি সদায় মন কৰিবা কি দিয়া আছে লিখি লব লাগিব সমাধানটো কৰোতে সদায় আমাৰ প্ৰথম উদ্দেশ্য হল কি দিয়া আছে তাৰ লিখি লোৱা আৰু তাৰ পিছত আমি কি উলিয়াম তাৰ কাৰণে ব্যৱহাৰ কৰিব লাগিব সূত্ৰটো লিখিম কি দিয়া আছে ইয়াতে আয়তৰ দিক দিয়া আছে গতিকে লিখা আয়তৰ দিকটো হল তোমালোকৰ 23 সেন্টিমিটাৰ আৰু লগতে তোমালোকক আয়তটোৰ প্ৰস্থ দিয়া আছে প্ৰস্থ কিমান দিয়া আছে 120 মিলিমিটাৰ কিন্তু তোমালোকে চাই দেখিলা এটা একক আছে সেন্টিমিটাৰত এটা আছে মিলিমিটাৰত সো কেলকুলেশ্যনটো কৰিব দিগদাৰ হ'ব হয়তো তুমি সেন্টিমিটাৰক মিলিমিটাৰ লৈ নিয়া নাইবা মিলিমিটাৰক সেন্টিমিটাৰ লৈ নিয়া আমি মই 20 ৰকে হৰণি কৰি দিওঁ 120ক যদি মই 10ৰে হৰণ কৰি দিওঁ এটা সেন্টিমিটাৰ পাই যাম এইটো কথা আমি জানোৱেই গতিকে আমি পালো 12 সেন্টিমিটাৰ হ'ল ইয়াৰ প্ৰস্থ হৈছে এতিয়া আমাক উলিয়াব দিছে আয়তৰ কালি সদায় একে এককত থকাটো কিন্তু প্ৰয়োজনীয় এটাকে তোমালোকে লিখা আয়তৰ কালি কিমান হব কালিৰ সূত্ৰটো লিখি লোৱা দিক পূৰণ প্ৰস্থ দিকটো লিখা দিকটো আছিলে তোমালোকৰ 23 সেন্টিমিটাৰ আৰু প্ৰস্থটো আছিলে তোমালোকৰ 12 সেন্টিমিটাৰ গতিকে এতিয়া পূৰণ চল উলিয়াই লোৱা 23ক 12ৰে পূৰণ কৰা 3 গুণ 6 2 গুণ 4 3 গুণ 3 2 গুণ 2 যোগ করলে পালো 672 তার মানে 276 আর এককটো কি হয়ে গেল বর্গ সেন্টিমিটার এটু হয়ে গেল তোমালোকর এই দিয়া কোয়েশ্চনটোর আনসার অর্থাৎ আয়তর কালি যার দিক আর প্রস্থ দিয়া আছে তোমালোকে ধুনিয়াকে ভিডিও কথাখিনি ভালদরে মন দি শুনি লবা শুনি উঠি বহিত লিখি লবা ঠিক আছে আজিলে এৰিছো নেক্সট ক্লাসত আমি বেলেগ কথা ডিসকাস করি থ্যাংক ইউ